নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 27 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে, অহা 20 আগষ্টৰ পৰা অসমত এমহীয়া অৰুণোদয় মাহ উদযাপন কৰা হ'ব। আজি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নতুন দিল্লীত আয়োজন কৰা এখন সংবাদমেলত এই কথা ঘোষণা কৰিছে। অৰুণোদয় মাহ উদযাপনৰ সময়ত মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে হিতাধিকাৰীসকলৰ ঘৰে ঘৰে গৈ এক সমীক্ষা চলাব। আৰু এই সমীক্ষাৰ সময়ত শিক্ষাৰ্থীসকলে হিতাধিকাৰীজন জীয়াই আছেনে নাই, বা পূৰ্বে যি কাৰণত এই ধন লাভ কৰিছিল সেই পৰিৱেশটো এতিয়াও আছেনে, নে পৰিৱেশ উন্নত হৈছে, সেয়া নিৰীক্ষণ কৰিব। সমীক্ষাৰ সময়ত যদি হিতাধিকাৰীৰ আৰ্থিক অৱস্থা উন্নত হৈছে, অৰ্থাৎ যদি কোনো হিতাধিকাৰীয়ে চৰকাৰী চাকৰি ফালে গাড়ী কিনিছে, তেন্তে তেওঁলোকৰ নাম কৰ্তন কৰি আন দুখীয়া পৰিয়াল অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিব। ইয়াৰ বাবে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক অহা 5 আগষ্টলৈকে প্ৰশিক্ষণ দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জানিবলৈ দি 20 আগষ্টৰ পৰা 20 ছেপ্টেম্বৰলৈ অৰুণোদয় হিতাধিকাৰী নাম কৰ্তন কৰাৰ কাম চলি থাকিব বুলি জানিবলৈ দিয়ে। আনহাতে 20 ছেপ্টেম্বৰৰ পৰা 20 আগষ্টলৈকে নতুন হিতাধিকাৰী নাম অন্তৰ্ভুক্ত কাম আৰম্ভ হ'ব। এই বছৰৰ ভিতৰতে অৰুণোদয় হিতাধিকাৰীৰ নতুন তালিকাখন প্ৰস্তুত কৰি উলিয়াও হ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। দৰ্শকসকল, যিসকলে নতুনকৈ আবেদন কৰিব লাগে সেইসকলেও আবেদন কৰিব পাৰিব। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল, ৰেচন কাৰ্ডক লৈ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। 31 জুলাইৰ ভিতৰত ৰেচন আৰু আধাৰ কাৰ্ড সংযোগ কৰিব লাগিব। আধাৰ কাৰ্ড না থাকিলে আপুনি নাপাব ৰেচনৰ সামগ্ৰী। মাজত মাত্ৰ আছে 5টা দিন। এই সময়সীমা 1 মাহ বৃদ্ধি কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে আহ্বান কৰিছে কেন্দ্ৰীয় খাদ্য আৰু যোগান মন্ত্ৰীক। অসমৰ কিছু প্ৰান্তত এতিয়াও আধাৰৰ কাম বাকী আছে। উত্তৰ কাছাৰ আৰু কাৰ্বি আলং জিলাত এতিয়াও সম্পূৰ্ণ হোৱা নাই আধাৰ কাৰ্ডৰ কাম। সেইবাবে আৰু 1 মাহ সময় বৃদ্ধি কৰাৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক অনুৰোধ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। আৰু ৰেচন কাৰ্ডক লৈ এই মন্তব্য কিছু সময়ৰ আগতে মুখ্যমন্ত্ৰীয়ে কৰিলে। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰ। দৰ্শকসকল, মন্ত্ৰী অজন্তা নেওগৰ পদ ত্যাগ বিচাৰিলে বিজেপিৰ প্ৰাক্তন সভাপতি প্ৰাক্তন সাংসদ ৰমেন ডেকাই। মন্ত্ৰীৰ ঘৰত হাউচ গাৰ্ডে অনৈতিক কাৰ্যকলাপ সংঘটিত কৰাৰ অভিযোগ উঠাৰ পিছতেই মুখ্যমন্ত্ৰীক কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছে ৰমেন ডেকা। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ আন এটা খবৰ। দৰ্শকসকল, গোলাঘাটৰ দৌলুজানত বলক নিৰ্মাণ কৰা এটা কাৰখানাত সংঘটিত হৈছে এক অঘটন। এই কাৰখানাখনত কৰ্মৰত এজন শ্ৰমিকৰ হাতত মেচিনত সোমাই যোৱা শ্ৰমিকজন গুৰুত্বভাৱে আহত হোৱাৰ খবৰ আহি পৰিছে। আৰু দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে শ্ৰমিকজনক লগে লগে গোলাঘাট শ্বহীদ কৌশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আৰু হাস্পাতালখনে উন্নত চিকিৎসাৰ বাবে যোৰহাট মেডিকেল কলেজ হাস্পাতাললৈ স্থানান্তৰ কৰিছে শ্ৰমিকজনক। ঘটনা সংঘটিত হোৱাৰ পিছত গোলাঘাট আৰক্ষী উপস্থিত হৈ ঘটনা কিদৰে সংঘটিত হৈছে তাৰ তদন্ত আৰম্ভ কৰিছে। দুৰ্ভাগ্যজনক ঘটনাটো আহত হোৱা শ্ৰমিকজন বিহাৰৰ ছাফৰাজ আলম বুলি জানিব দিয়া কাৰখানা কৰ্তৃপক্ষই।
অত্যন্ত চাঞ্চল্যকর এই ঘটনাটুলৈ এতিয়াও কারখানাটোত কর্মরত আন আন শ্রমিকসকলৰ মাজত ভয় শঙ্কাই দেখা দিছে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে দৰ্শকসকল, বৰাক উপত্যকাৰ পাঁচ গ্ৰামত থকা কাগজ কল কারখানা বাবে আহি পৰিছে সুখবৰ। রাজ্য সরকারে আকৌ কাগজ কল কার্যক্ষম করার চিন্তা চর্চা আরম্ভ করেছে। আজির দিনত কাছার কাগজ কল পরিদর্শনের পিছতে এই মন্তব্য আগবড়াইছে রাজ্য সরকারের উদ্যোগ বিভাগের মন্ত্রী বিমল বৰা। আর এই বিমল বৰার দুদিনিয়া বরাক উপত্যকায় বরাকত থাকা আহি ভ্রমণত মন্ত্রীগুলিয়ে করিমগঞ্জ জেলার বিভিন্ন বান বিধ্বস্ত অঞ্চল পরিদর্শন করে আর আজি বিয়লি উপস্থিত হয়েছে হাইলাকান্দি জেলার পাঁচ গ্রামত থাকা কাগজ কল কারখানাত। আর বরাক উপত্যকার দলীয় আন বিধায়ক সহ হাইলাকান্দি জেলা প্রশাসনের বিষয়াসক মন্ত্রী বিমল বৰাই 2015 চনের বন্ধ থাকা কাগজ কলটো পরিদর্শন করেছে। পিছত সংবাদ মাধ্যমের আগত মন্তব্য করে কয় বিমল বৰাই, কয় ইতিমধ্যে রাজ্য সরকারে কাগজ কলটো কার্যক্রম করে তোলার বাবে চিন্তা চর্চা আরম্ভ করেছে আর ইতিমধ্যে বিভিন্ন বিষয়ত্বর সহিতে আলোচনা করেছে রাজ্য সরকারে। 64 কর্মীক ইতিমধ্যে কর্মসংস্থাপন প্রদান করা হয়েছে বলে বিমল বৰাই এনেদরে মন্তব্য করে। এই মুহূর্তত দিবলৈ লৈছো রাতিপুৱাৰ পরবর্তী খবর। দর্শকসকল, এটা বহিরাজ্যর খবর। গুলি চুরর অভিযোগত বিদ্যালয়ত ছাত্রক মরিয়াই মরিয়াই হত্যা করিলে তিনিজন শিক্ষকে। আর এই ঘটনা সংঘটিত হয়েছে উত্তর প্রদেশের কনৈজর মাদায়া গাঁত সংঘটিত হয়েছে এক নিশৈক্ষ ঘটনা। এজন 15 ছাত্রক গুলি চুর করার সন্দেহ তিনিজন শিক্ষকে এটা কোঠার ভিতর আবদ্ধ করে লই ছাত্রজনক মরিয়াই মরিয়াই হত্যা করার অভিযোগ উৎপাদন হয়েছে। নয়ম শ্রেণীর ছাত্র দিলশান উর্ফে রাজাক খানপুর হাসপাতাল যাওয়া হয়, যদিও পিছত মৃত্যু বলে ঘোষণা করেছে। ছাত্রজনের মৃতদেহ মরণোত্তর পরীক্ষার বাবে প্রেরণ করা হয়েছে নিকটবর্তী হাসপাতালত। দর্শকসকল, মৃত্যুক খাবটি লওয়া ছাত্রজনের পিতৃয়েও জানিব পারিছে তার পুত্রর বিরুদ্ধে ঘড়ি চুরর অভিযোগ আনিছিল শিক্ষক শিবকুমার যাদবে। দর্শকসকল, এই ভিডিওটির মাধ্যমে আজির রাতিপুৱাৰ এই কেইটা খবর আপনার আগত দিবলৈ চেষ্টা করিলো। যদি ভিডিওটি ভাল লাগে লাইক কমেন্ট করিব।